Namaskar, Super Prime Swagatam, Studio Poi Pubali Korba, Goar Pura Greptar Kora Hoise, Moha Probonsok, Deepankar Barman. Moharagar Arokhi aru Goa Arokhir Jutiya Obhijanot Goar Panjimot Greptar Hoise, Dibistokor Sattadhikari, Moha Probonsok, Deepankar Barman. Dibistokor Namot 7000 Koti Taka Lunthan Kori, Atmogopon Kori Asil, Moha Probonsok, Deepankare. ACP Amit Mahator netritwot joa dole Goa Arokhir sahajogot greptar korise Moha Probonsok Deepankarok Goa Arokhir oporadh shakhar Arokhi Othikshok Rahul Guptai nishchito korise ei totthyo Panjimot ejon lukok lok koribole ahisil Deepankar bishesh sutre sei khobor labh korisil Arokhie purbore pora khap piti thoka Arokhie kouhole greptar koribole sokkhom hoise Deepankarok Deepankarok pora duta mobile phone jobdo korise Arokhie itimothe Moha Probonsok Deepankarok greptar kora hoise Goar Panjimot Atmogopon Kori Asil Buli Janibo Para Goise Deepankare Aru Goar Porai Deepankarok Greptar Kora Hoise Ami Kisu Exclusive Drisho Apnalokok Dekhuaisu Enetore Deepankarok Greptar Kori Loi Joa Hoise Deepankare Kunu Ejon Lukok Lok Koribole Ahisil Buli Kobo Janibo Para Goise Aru Tar Pasote Arokhie Purbore Porai Khapiti Thoka Arokhie Deepankarok অতি কৌহলে গ্রেপ্তার করিবলে সক্ষম হৈছে অসমৰ ৰাইজৰ হাজাৰ হাজাৰ কোটি টকা লুণ্ঠন কৰি পলায়ন কৰিছিল দিবিষ্টকৰ সত্তাধিকাৰী দীপাঙ্কৰ বৰ্মনে আৰু দীপাঙ্কৰ বৰ্মনে পলায়নৰ পাছতে দেখিবলে পোৱা গৈছিল দীপাঙ্কৰ বৰ্মনৰ বিৰুদ্ধে ক্ষোভৰ উদগিৰণ হৈছিল দীপাঙ্কৰ বৰ্মনৰ ঘৰটো আনকি একাংশ ক্ষোভিত লোক গৈ উপস্থিত হৈছিল তেওঁলোকে পিতৃ মাতৃকো আনকি জবাবদিহি কৰা পৰিলক্ষিত হৈছিল আৰু প্রায় দুমাহ বুলি কব লাগিব দুমাহৰ অধিক দিন বুলি কব লাগিব দুমাহৰ অধিক দিন আত্মগোপন কৰি থকাৰ পাছত অবহেখত জালত পৰিছে দীপাঙ্কৰ বৰ্মন বৰ্তমান গোৱা আৰক্ষীৰ জিম্মাত আছে দীপাঙ্কৰ বৰ্মন কাইলৈ পাঞ্জিমৰ আদালতত হাজিৰ কৰাই ৰিমান্ডত গোৱাৰ পৰা গুৱাহাটীলৈ অনাৰ সম্ভাৱনা আছে 66 দিন পিছত আৰক্ষীৰ জালত পৰিল গ্ৰেপ্তাৰ হোৱা পৰিছে দীপাঙ্কৰ বৰ্মন আৰু 21 আগষ্টৰ পৰা পলাতক হৈ আছিল মহা প্ৰবঞ্চকটো ঘটনা পোহৰলৈ অহাৰ পিছতে 19 আগষ্টত প্ৰথমে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দীপাঙ্কৰ প্ৰেয়সী মনালিসা দাসক আৰক্ষীয়ে তদন্ত কৰি দিবিষ্টকৰ কাৰ্যালয়ৰ একাউণ্টেণ্ট জিন্তু মণি কলিতাকো গ্ৰেপ্তাৰ কৰিছিল কেলেংকাৰী জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল দীপাঙ্কৰ পিতৃ মাতৃৰ লগতে চিএ জনকো গুৱাহাটীত বিলাসী কাৰ্যালয় খুলি দীপাঙ্কৰে পেলাইছিল জাল আৰক্ষীয়ে সিল কৰিছিল দীপাঙ্কৰ 12টাকৈ বেংক একাউণ্ট আৰু অৱশেষত দীপাঙ্কৰ পৰিছে জালত উল্লেখ্য যে ট্ৰেডিং কেলেংকাৰীত বিশাল সুমিৰ গুছৰতকৈ দীপাঙ্কৰ বৰ্মনৰ গুছৰ কিছু পৃথক কাৰণ দীপাঙ্কৰ বৰ্মনৰ বিৰুদ্ধে মহানগৰীৰ লগতে মণিপুৰ হায়দৰাবাদকে ধৰি কেইবাখনো ৰাজ্যৰ থানাত ৰুজু হৈছে গুছৰ দিবিষ্টক ব্ৰকিঙত বিনিয়োগ কৰি সৰ্বস্বান্ত হৈছে হাজাৰ হাজাৰ লোক গুৱাহাটী তদন্ত চলোৱাৰ পাছতে হায়দৰাবাদলৈকৈও তদন্তৰ বাবে সুচৰাই নিব পাৰে দীপাঙ্কৰক বৰ্তমান চি বি আয়ে কৰি আছে ট্ৰেডিং কেলেংকাৰীৰ তদন্ত দিবিষ্টক ব্ৰকিঙত ধন বিনিয়োগ কৰি সময়মতে পোৱা নাছিল প্ৰাপ্য ধন বহুলোকে আৰু সময়ত দীপাঙ্কৰ বৰ্মনেও দিব পৰা নাছিল গ্ৰাহকৰ ধন এই ক্ষেত্ৰত দীপাঙ্কৰ প্ৰেয়সীয়েও গ্ৰাহকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল কাৰণ প্ৰেয়সীৰ কথামতেহে গ্ৰাহকক আদায় দিছিল ধন কেইবা কোটি টকা ধন আদায় নোপোৱাত অসন্তুষ্ট গ্ৰাহকে হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছিল তেতিয়াই পোহৰলৈ আহিছিল দিবিষ্টক ব্ৰকিং কেলেংকাৰীৰ বৃহৎ তথ্য দীপাঙ্কৰ বৰ্মনক গোৱাত গ্ৰেপ্তাৰ কৰাত মহানগৰ আৰক্ষীক ধন্যবাদ জনাইছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ইতিমধ্যে একযোগে জি পি সিকে এটা পোষ্ট প্ৰকাশ কৰিছে আৰু সেই পোষ্টত অভিনন্দন জনাইছে অভিযানকাৰী দলটোক তেওঁ অভিনন্দন জনাই পোষ্ট প্ৰকাশ কৰা পৰিলক্ষিত হৈছে দুমাহ ধৰি চলি থকা দুমাহৰো অধিক দিন ধৰি চলি থকা অভিযানৰ অন্তত অৱশেষত দীপাঙ্কৰক গ্ৰেপ্তাৰ কৰা হৈছে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ দীপাঙ্কৰৰ যিসকল গ্ৰাহক সেই গ্ৰাহক কেৱল অসমৰে নহয় বাহিৰৰো গ্ৰাহক আছিল দীপাঙ্কৰৰ বাহিৰৰ বহিৰাজ্যৰ বহু গ্ৰাহকেও কোটি কোটি টকা দীপাঙ্কৰৰ ষ্টকত ৰাখিছিল তেওঁলোকে দুগুণ লাভৰ আশাৰে দুগুণ তিনিগুণ লাভৰ আশা দেখুৱাইছিল দীপাঙ্কৰে আৰু সেই লাভ পোৱাৰ আশাৰে কোটি কোটি টকা তেওঁলোকে ৰাখিছিল দীপাঙ্কৰৰ ডিবি ষ্টকত আৰু তাৰ পাছতেই যেতিয়া এই কথা পোহৰলৈ আহিছিল দীপাঙ্কৰৰ যি প্ৰবঞ্চনাৰ কথা পোহৰলৈ আহিছিল তেতিয়াৰে পৰাই দীপাঙ্কৰ পলাতক অৱস্থাত আছিল কিন্তু দীপাঙ্কৰৰ প্ৰেয়সীক গ্ৰেপ্তাৰ কৰা হৈছিল চি এক গ্ৰেপ্তাৰ কৰা হৈছিল লগতে একাউণ্টেণ্ট জিন্তু মণিকো গ্ৰেপ্তাৰ কৰা হৈছিল শাৰী নগল দীপাঙ্কৰৰ পিতৃ মাতৃও পিতৃ মাতৃকো গ্ৰেপ্তাৰ কৰিছিল শেহতীয়াকৈ আৰক্ষীয়ে এনেদৰে কাৰ্যালয়ত টকা গণনা কৰি থকা এক দৃশ্য আমি আপোনালোকক এখন উইণ্ডত এই মুহূৰ্তত দেখুৱাইছোঁ জাপে জাপে টকা দীপাঙ্কৰে জাপে জাপে টকা ৰাখিছে তেওঁৰ টেবুলত ৰাখিছে তেওঁৰ চকীখনত ৰাখিছে আৰু সেই জাপে জাপে টকা তেওঁ
হিসাব করে গৈছে এদরে হিসাব করে গৈছে হিসাব করাটো তেৰ বাবে অতি সহজ কারণ রাইজৰ পৰাতেও এই টকাতেও নিজৰ নহয় এই টকাতেও আনৰ পৰা আসলতে প্ৰবঞ্চনাৰে হৰকুৱা টকা আৰু সেই টকাৰে তেও ইমান দিনে ইমান দিনেতে উপভোগ কৰি আহিছে নিজৰ জীৱনটো আৰু কোটি কোটি টকা এক কোটি দুই কোটি টকা নহয় প্ৰায় 7000 কোটি টকা প্ৰবঞ্চনা কৰি দীপাংকৰ বৰ্মনে পলায়ন কৰিছিল আমি এই মুহূৰ্তত দীপাংকৰ পৰা দীপা আমাৰ সাংবাদিক দীপাংকৰ পৰা সবিশেষ জানিবলৈ চেষ্টা কৰিম ফোনযোগে সংযুক্ত হৈছো দীপাংকৰ বৰ্মনক কেতিয়া গোৱাৰ পৰা অনা হ'ব কিবা সবিশেষ তথ্য পাইছে নেকি নিশ্চয় পুবালি চাওক কাইলৈ যে দীপাংকৰ বৰ্মন হওঁ আৰক্ষীৰ টীমটো গুৱাহাটী আহি উপস্থিত হ'ব সেয়াও নিশ্চিত এই মুহূৰ্তত আৰক্ষীয় নহয় কাৰণ ট্ৰেঞ্জিট ৰিমাণ্ডত ল'ব দীপাংকৰ বৰ্মনক আৰু অতি কৌশলগতভাৱে আমি জনাইছোঁ আপুনি ইতিমধ্যে দৰ্শকসকলক জনাইছে অতি কৌশলগতভাৱে দীপাংকৰ বৰ্মনক আৰক্ষীয়ে নিজৰ জালত জব্দ কৰিবলৈ কৰাত্ত কৰিবলৈ সক্ষম হৈছে আৰু সুদীৰ্ঘ যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে 64টা দিন ধৰি পলাতক হৈ থকা দীপাংকৰ বৰ্মন অসম আৰক্ষীৰ বাবে মূৰৰ কামোৰণি আছিল আৰু ডিজিপি জি পি সিঙৰ খুব হস্তক্ষেপ তেওঁৰ নখ দৰ্পণত থকা গোটেই ঘটনা তেওঁলোকে খুব ওচৰৰ পৰা তদন্ত আৰম্ভ কৰিছিল আৰু চি বি আইৰ হাতত যেতিয়াই গোচৰটো হেণ্ড অভাৰ হ'ল তাৰপিছত অসম আৰক্ষীৰ এ চি পি অমিত মাহাতো মই পুনৰ ক'ম যে আমি শুকুৰবাৰে কেৱল নিউজ 18 অসম নৰ্থ ইষ্টে এটা প্ৰতিবেদন আমি প্ৰস্তুত কৰিছিলোঁ আমি সম্প্ৰচাৰ কৰিছিলোঁ তাত আমি স্পষ্টভাৱে কৈছিলোঁ যে গুৱাহাট দীপাংকৰ বৰ্মন আত্মগোপন কৰি আছিল আৰু অৱশেষত সেই কথাই আজি প্ৰমাণিত হ'ল মাত্ৰ এটা দিন যদি চাই আপুনি যোৱাকালি শনিবাৰ আৰু আজি দেওবাৰ মাত্ৰ কেইটামান ঘণ্টাৰ ভিতৰতে সেই বাতৰিৰ সত্য সত্যতা আমি এই মুহূৰ্তত প্ৰকাশ কৰিছোঁ কিন্তু ট্ৰেঞ্জিট ৰিমাণ্ডত ল'ব কাৰণ আদালতত হাজিৰ কৰাব লাগিব অন্য এখন ৰাজ্যত দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু কাইলৈ বিয়লিৰ ভাগত অথবা সন্ধিয়াৰ ভাগত গুৱাহাটী অহাৰ এটা পূৰ্ণ সম্ভাৱনা থাকিলেও কিন্তু আৰক্ষীয়ে এই মুহূৰ্তত সংবাদ মাধ্যমক নিশ্চিতি প্ৰদান কৰা নাই যে তেওঁলোক কাইলৈ আহি পাব কিন্তু কম যে গুৱাহাটী আহি পালেও কিন্তু চি বি আইও এক প্ৰকাৰ ৰেডি হৈ থাকিব তেওঁলোক সাজু হৈ থাকিব যে যিকোনো প্ৰকাৰে দীপাংকৰ বৰ্মনক আপুনি লাইনতে থাকক ভাস্কৰ আছে সাংবাদিক ভাস্কৰ আছে আমাৰ লগত আমি পোনপটীয়াকৈ ভাস্কৰৰ ওচৰলৈ যাব বিচাৰিম ভাস্কৰ আপুনি বৰ্তমান ক'ত আছে কি আছে দীপাংকৰ শেহতীয়া আপডেট ভাস্কৰ নিশ্চয়কৈ ইতিমধ্যে নিউজ 18ৰ হাতত পৰিছে যি বিস্ফোৰক তথ্য আৰু ইতিমধ্যে 66 দিনে যি আত্মগোপন কৰি আছিল প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ দীপাংকৰ বৰ্মনক ইতিমধ্যে গোৱাৰ পাঞ্জিমৰ পৰা ইতিমধ্যে আটক কৰা হৈছে আমি সেই খবৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাইছোঁ কিন্তু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে গোৱা আৰক্ষী আৰু অসম আৰক্ষীৰ যি যুটীয়াভাৱে অভিযান চলিছিল প্ৰায় 20 দিনতকৈ অধিক কাল যিহেতু গোৱা আৰক্ষীৰ লগত অসম আৰক্ষী এটা টাচত আছিল বা তেওঁলোকৰ সৈতে একেলগে তেওঁলোকে যি দীপাংকৰ বৰ্মন যি প্ৰবঞ্চক দীপাংকৰ বৰ্মন আছিল দীপাংকৰ বৰ্মনক তেওঁলোকে বিচাৰ খোচাৰ আৰম্ভ কৰিছিল তেওঁৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছিল কিন্তু আমি ইতিমধ্যে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এক্সক্লুচিভলি দেখুৱাইছোঁ যে গোৱাৰ পাঞ্জিমৰ পৰা ইতিমধ্যে যি প্ৰবঞ্চক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু আমি ইতিমধ্যে কৈছোঁ যে কাইলৈ যিহেতু গোৱাৰ পাঞ্জিমত থকা যি আদালতত হাজিৰ কৰোৱা হ'ব দীপাংকৰ বৰ্মনক আৰু কাইলৈৰ সন্ধিয়াৰ ভাগলৈ হয়তো দীপাংকৰ বৰ্মনক গুৱাহাটীলৈ লৈ অহাৰ সম্ভাৱনা আছে আমি ইতিমধ্যে সেই কথা কৈছোঁ কিন্তু নিশ্চয়কৈ কম যিহেতু দিবিষ্টকৰ যি দিবিষ্টকৰ নামতে এক বিলাসী তেওঁলোকে কাৰ্যালয় খুলি প্ৰায় 7000 কোটি টকা আৰু অধিক টকা তেওঁলোকে আত্মসাত কৰিছিল লুণ্ঠন কৰিছিল আচলতে অসমৰ সৰ্বসাধাৰণ ৰাইজৰ পৰা সেই দীপাংকৰ বৰ্মন যি প্ৰবঞ্চক আছিল দীপাংকৰ বৰ্মনৰ যিগৰাকী প্ৰেয়সী আছিল প্ৰেয়সীক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে সমান্তৰালকৈ আমি তেওঁৰ যি চি এৰ কথা ক'ব পাৰোঁ চাৰ্টাৰ একাউণ্টেণ্টৰ কথা ক'ব পাৰোঁ তেওঁকো ইতিমধ্যে আৰক্ষীয়ে আটক কৰি সোধা পোছা কৰিছে আমি দেখিছিলোঁ যে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক সেই মুহূৰ্তত দেখুৱাইছিলোঁ যে দীপাংকৰ বৰ্মনৰ ঘৰতো আচলতে আৰক্ষীৰ অভিযান চলিছিল মাক দেউতাকক সোধা পোছা চলিছিল দীপাংকৰ বৰ্মনৰ যি এই ডিবিষ্টক নামৰ যিটো তেওঁৰ প্ৰতিষ্ঠান আছিল সেই প্ৰতিষ্ঠানটো যিসকলে বিনিয়োগ কৰিছিল বিনিয়োগকাৰীসকলে তেওঁৰ অফিচত বা কাৰ্যালয়ৰ বাহিৰতে ভিৰ কৰা দেখিবলৈ পোৱা গৈছিল হাজাৰ হাজাৰ তেওঁৰ যি এই বিনিয়োগকাৰী আছিল বিনিয়োগকাৰীসকলে তেওঁৰ কাৰ্যালয়ৰ বাহিৰত তেওঁ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছিল কাৰ্যালয়ৰ বাহিৰত তেওঁলোকে পৰ দি থকা দেখিবলৈ পোৱা গৈছিল সময়তকৈ আমি ঘৰৰ পৰিৱেশ দেখুৱাইছিলোঁ তাতো পৰ দি থাকিছিল কিন্তু আজি সেই আচলতে সেই ঘটনাৰ অন্ত পৰা দেখিবলৈ পোৱা গৈছিল দীপাংকৰ বৰ্মন যিহেতু আৰক্ষীৰ জালত পৰা দেখিবলৈ পোৱা গৈছে আৰু আৰক্ষীৰ যি জালত পৰা খবৰ আমি ইতিমধ্যে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক ইতিমধ্যে দেখুৱাইছোঁ আমি সেই সময়ত দেখুৱাইছিলোঁ যে দীপাংকৰ বৰ্মনে নিজৰ যিটো টকা নাছিল আচলতে ৰাইজৰ যি টকা আছিল 7000 কোটিতকৈ অধিক টকা যিহেতু তেওঁ নিজৰ কোঠালিত বহি বা নিজৰ যি বন্ধ কোঠৰি আছিল বন্ধ কোঠৰিত বহি তেওঁ হিচাপ কৰা আমি তথ্যও আমি ইতিমধ্যে ভিডিঅ' সহকাৰে আমি দেখুৱাইছিলোঁ কিন্তু আটাইতকৈ ডাঙৰ কথা আচলতে পুবালি নিশ্চয়কৈ যিহেতু দীপাংকৰ বৰ্মন মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক ইতিমধ্যে গোৱা আৰক্ষী আৰু অসম আৰক্ষীৰ যুটীয়া
যুটীয়াভাৱে যি অভিযান চলিছিল সেই অভিযানত আটক কৰিবলৈ সক্ষম হৈছে, গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে সোধা পোছা বৰ্তমানেও অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে। কিন্তু এটা নিশ্চয়কৈ ক'ব লাগিব, যিহেতু দীপাংকৰ বৰ্মনৰ যি কেছ আছিল, আমি সমান্তৰালকৈ যি চুমি বিশালৰ যি কাহিনী বা যি তেওঁলোকৰ প্ৰবঞ্চনা, আমি সেই প্ৰবঞ্চনাৰ কথা ক'ব পাৰোঁ। তাৰ কিন্তু বিপৰীত আছিল। আচলতে অসমৰ লগতে বহিৰাজ্যৰ বিভিন্ন ঠাইৰ আচলতে যিসকল বিনিয়োগ কৰিছিল, বিনিয়োগকাৰীসকলে দীপাংকৰ বৰ্মনৰ এই ডি বি ষ্টক নামৰ যিটো প্ৰতিষ্ঠান আছিল, সেই প্ৰতিষ্ঠানটোত তেওঁলোকে বিনিয়োগ কৰিছিল। আৰু সেই সূত্ৰে যদি আমি ক'বলৈ যাওঁ, তেতিয়াহ'লে অসমৰ লগতে বহিৰাজ্যতো আচলতে কিছু সময় পূৰ্বে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে টুইটযোগে এটা কথা তেওঁ প্ৰকাশ কৰিছে যে গুৱাহাটী আৰক্ষীক বিশেষকৈ তেওঁ কৃতজ্ঞতা জ্ঞাপন কৰিছে। আৰু এই যিখন দীপাংকৰ বৰ্মনৰ এখন মাৰাথন দৌৰ আছিলে, সেই দৌৰখনৰ পৰিসমাপ্তি ঘটা বুলি তেওঁ এটা মেছেজ ইতিমধ্যে অসমৰ ৰাজ্যক অৱগত কৰিছে। কিন্তু আমি চাওঁ, যদি আৰক্ষীয়ে যিখন এখন জাল মেলিছিল, লুকআউট নটিচ জাৰি কৰিছিল, হায়দৰাবাদ আৰক্ষীৰ সহায় বিচাৰিছিল, আনকি নেপাললৈও আনকি আৰক্ষীয়ে বিচাৰি গৈছিল দীপাংকৰ বৰ্মনক, কিন্তু অতি কৌশলগতভাৱে তেওঁৰ যিখন পাছপৰ্ট আছিলে, সেই পাছপৰ্ট আৰক্ষীয়ে ব্লক কৰাৰ বাবে তেওঁ কোনো অন্য বহিৰাষ্ট্ৰলৈ তেওঁ পলায়ন কৰিব পৰা নাছিল। নেপালৰ পৰা অতি গোপনে সেই হায়দৰাবাদত প্ৰথমে আত্মগোপন কৰিল। আৰু তাৰপিছত আমি পূৰ্বে কৈছিলোঁ যে গোৱাত এনেকুৱা কিছুমান একাংশ হোটেল আছে য'ত কোনো আপুনি নথি দিব নালাগে, কোনো ডকুমেণ্টছ নিদিয়াকৈ তেওঁ কোনো দুৰ্ধৰ্ষ অপৰাধী হওক বা কুখ্যাত অপৰাধী তাত গৈ আত্মগোপন কৰিব পাৰে। আৰু সেই সত্য বা সেই যি খবৰ এক প্ৰকাৰ আৰক্ষী সত্য প্ৰমাণিত কৰিলে, আৰু এখন হোটেলৰ পৰা এজন লোকক লগ ধৰি অহাৰ যি এটা কৌশল এটা আৰক্ষীয়ে ৰচনা কৰিছিল, সেই ৰচনাভিত্তিক যিখন নাটক, সেই নাটকৰ অৱশেষত যৱনিকা পৰিল। আৰু নিশা আজি পাঞ্জিমৰ এখন স্থানীয় আৰক্ষী থানাতে ৰখা হৈছে বৰ্তমান দীপাংকৰ বৰ্মনক। কাইলৈ যিখন স্থানীয় এখন আদালত ট্ৰেঞ্জিট ৰিমাণ্ডত দীপাংকৰ বৰ্মনক আৰক্ষীয়ে ল'ব, আৰু কাইলৈ সন্ধিয়াৰ ভাগত গুৱাহাটী অহাৰ এটা সম্ভাৱনা আছে যদিও, কিন্তু আজিগৰাকী তাত শীৰ্ষ বিষয়াই গোটেই কেছটো তেওঁ তদাৰক কৰি আছে। তেওঁ স্পষ্টভাৱে আমাক জনাইছে যে হয়তো পৰহি আগবেলা অৰ্থাৎ মঙলবাৰে হয়তো গুৱাহাটীত আহি উপস্থিত হ'ব পাৰে দীপাংকৰ বৰ্মন সহ সেই আৰক্ষীৰ দলটো। গতিকে আমি সম্পূৰ্ণ বাতৰি আমি নন ষ্টপ আমি লাইভ কভাৰেজ অব্যাহত ৰাখিম। গতিকে দীপাংকৰ বৰ্মনৰ আৰু শেহতীয়া বহু খবৰ থাকিব পেবুৱালি, কাৰণ আমি বাৰম্বাৰ আমি গুৱাহাটী থকা আৰক্ষীৰ দলটোৰ সৈতে যোগাযোগ কৰি আছো, নতুন খবৰ আৰু আহিব আৰু আমি দৰ্শকসকলক জনাই যাবলৈ চেষ্টা কৰিম। নিশ্চয় দীপাংকৰ ধন্যবাদ জনাইছো, আমি নতুন খবৰ দৰ্শকক জনাই যাবলৈ চেষ্টা কৰিম যিমান পাৰো। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো সবিশেষ জনোৱাৰ বাবে। আৰু এয়া ইতিমধ্যে উল্লেখ কৰিছে যে দীপাংকৰে প্ৰতি সময়তে গোৱা আৰক্ষীৰ সৈতে তেওঁলোক সংযুক্ত হৈ আছে। আমি ভাস্কৰকো ধন্যবাদ জনাইছোঁ, পুনৰ আমি ভাস্কৰৰ পৰা সবিশেষ জানিবলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তত জনাওঁ যে দীপাংকৰক কাইলৈ আদালতত হাজিৰ কৰোৱা হ'ব, গোৱাৰ পাঞ্জিমৰ আদালতত তেওঁক হাজিৰ কৰোৱা হ'ব। লগতে কাইলৈ দীপাংকৰক অনা হ'বনে নহয় সেই সন্দৰ্ভত কোনো ধৰণৰ নিশ্চিত তথ্য এই পৰ্যন্ত আৰক্ষীয়ে ব্যক্ত কৰা নাই, কিন্তু অধিক সম্ভাৱনা আছে কাইলৈয়ে দীপাংকৰক লৈ অনাৰ অধিক সম্ভাৱনা আছে। আৰু কিছুমান আমি দৃশ্য দেখুৱাইছোঁ, ফটো দেখুৱাইছোঁ দীপাংকৰৰ যিসকল ক্লায়েণ্ট আছিল বা যিসকল গ্ৰাহক আছিল সেই গ্ৰাহকসকলৰ লগতো আপোনালোকক কিছু ফটো দেখুৱাইছোঁ। এগৰাকী হায়দৰাবাদৰ গ্ৰাহকৰ সৈতে এখন ফটো ভাইৰেল হৈছিল। সেই হায়দৰাবাদৰ গ্ৰাহকজনে কোটি কোটি টকা দীপাংকৰৰ ওচৰত ৰাখিছিল লাভৰ আশাৰে, দুগুণ তিনিগুণ বেছি লাভৰ আশাৰে দীপাংকৰৰ ওচৰত তেওঁ টকা ৰাখিছিল। আৰু অৱশেষত দীপাংকৰে সকলোকে ঠগাই সকলোকে প্ৰবঞ্চনা কৰি তেওঁ আত্মগোপন কৰি আছিল, তেওঁ পলায়ন কৰিছিল। প্ৰথম অৱস্থাত দীপাংকৰে নেপালত আত্মগোপন কৰি থকা বুলি একাংশই উল্লেখ কৰিছিল বা সন্দেহ প্ৰকাশ কৰা হৈছিল। সেই অনুপাতে নেপালতো অভিযান চলাইছিল আৰক্ষীয়ে। দীপাংকৰে যিহেতুকে পলায়ন কৰিছিল, পলায়নৰ তথ্য অহাৰ পাছতে দীপাংকৰৰ ভিজা, পাছপৰ্ট আদিও কেঞ্চেল কৰি দিয়া হৈছিল, বাতিল কৰি দিয়া হৈছিল। সেইহতিকৈ তেওঁ নেপালৰ বাদে আন ৰাষ্ট্ৰত যোৱাৰ কোনো সম্ভাৱনাই নাছিল। চুবুৰীয়া ৰাষ্ট্ৰ নেপালতে তেওঁ আত্মগোপন কৰি থকা সন্দেহ প্ৰকাশ কৰা হৈছিল। আৰু তাৰ পাছতে চুবুৰীয়া ৰাজ্য মেঘালয়তো দীপাংকৰে আত্মগোপন কৰি থকাৰ কিছু কিছু তথ্য পাইছিল বা সন্দেহ প্ৰকাশ কৰা হৈছিল। তেনে হিচাপত সেই তথ্য হিচাপত বা সন্দেহৰ পৰিপ্ৰেক্ষিতত মেঘালয়তো চলোৱা হৈছিল অভিযান, কিন্তু মেঘালয়তো কোনো ধৰণৰ সন্ধান পোৱা যোৱা নাছিল দীপাংকৰৰ। অৱশেষত গোৱাত সন্ধান ওলাইছে দীপাংকৰৰ। গোৱাত এজন লোকক লগ কৰিবলৈ আহোঁতে হাতে লোতে ধৰা পৰিল মহাপ্ৰবঞ্চক দীপাংকৰ। ডিব্ৰুগড় মহানগৰৰ মাজমজিয়াত সুৰামত্ত যুৱতীৰ তাণ্ডৱ। এখন I-20 বাহনেৰে এফালৰ পৰা বহতিয়াই দিলে কেইবাখনো বাহনৰ লগতে কেইবাজনো লোকক। ডিব্ৰুগড়ৰ অতি ব্যস্ত PN ৰোডৰ পৰা থানা চাৰিআলিৰ নিৰ্মীয়মান ফ্লাই অভাৰলৈকে বহু ঠাইত দুৰ্ঘটনা সংঘটিত কৰি তাণ্ডৱ চলালে যুৱতীগৰাকীয়ে।
অপশেষত নির্মীয়মান ফ্লাইঅভারৰ তলত এখন কবারশালত প্রবেশ করে বাহনখন কবারশালৰ তিনিজনকৈ কর্মচারী গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে যুবতীগৰাকী গাড়ি চেপাত সংকটজনক অবস্থাত চিকিৎসালয়ত ভর্তি করা হয়েছে সেই লোককেইজনক ইফালে দুর্ঘটনা সংঘটিত করা যুবতীগৰাকীক উত্তম মধ্যম সোধায় একাংশ স্থানীয় মহিলায় অবশেষত আরক্ষী উপস্থিত হয়ে পরিস্থিতি নিয়ন্ত্রণ করার লগতে সুরাশক্ত যুবতীগৰাকীক থানালৈ লৈ যায় এয়া হিট এণ্ড ৰাণৰ ঘটনা বুলি ক'ব লাগিব ডিব্ৰুগড়ত এজন এগৰাকী সুৰাপ্ৰাপ্ত যুৱতীয়ে এনেদৰেই সংঘটিত কৰিছে হিট এণ্ড ৰাণৰ ঘটনা বহু ঠাইত তেওঁ দুৰ্ঘটনা সংঘটিত কৰিছে অপশেষত কবাৰশালত সোমায়ো তেওঁ দুৰ্ঘটনা সংঘটিত কৰিছে আৰু যুৱতীগৰাকীয়ে সংঘটিত কৰা দুৰ্ঘটনাত তিনিজন লোক আহত হোৱা বুলি জানিব পৰা গৈছে এগৰাকীৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে दुकान में हमरा देवर के आई दुकान कर मेल आदमी का जो उसके घर में घुसा के लेडीस आदमी गाड़ी चले पर मार दिया बानी फिर से मार के आदमी को आया फिर इधर मर दिया गाड़ी में शराब के बोतल रहा ग्लास रहा उसका आदमी लो सब निकाल के उसको पर कर दिया अब सीरियस है आदमी तो हमरे मेडिकल में गया है दुकान में ढुका के मरा है खुटी जी से तो सभी इनोमन है 30-35 लोना मिली हमें अगर पर गाड़ी उठाए मनवा खुलाए मेडिकल ले गई উলিয়াও নাই তাতে আমি কৈছো তুমি মদ খাইছা তুমি ৰখি দিয়া পুলিচ আহিব আহি কিনে লৈ যাব তুমি মাল খাই ফিটিং আছা তাতো ৰখা নাই তাত দুজনক ঠুকি দিলে ঠোকাৰ পিছত সি পলাবৰ কাৰণে পুৰা পিছত আহি কিনে ডিভাইডাৰত মাৰিলে ডিভাইড মাৰি কিনে তাৰপিছত সি চালে ৰাস্তা খালী আছে পুৰা পিকত দি কিনে ডাইৰেক্ট ঠুকি দিলে এই সন্দৰ্ভত সবিশেষ জানি ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে জেছিম যুৱতীগৰাকীৰ বিৰুদ্ধে আৰক্ষীয়ে কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে নে ৰাইজে উত্তম মধ্যম সোধোৱাতে সীমাবদ্ধ আছে যুৱতীগৰাকী আচলতে সম্পূৰ্ণ সুৰাশক্ত অৱস্থাত আছিলে তেওঁ গাড়ীৰ ভিতৰত কেইবাটাও সুৰাৰ বটল উদ্ধাৰ হৈছে সুৰা আছে বটলসমূহৰ ভিতৰত এক প্ৰকাৰে তাণ্ডৱ চলোৱাৰ দৰে হৈছে আৰু তেওঁ কেৱল এঠাইতেই নহয় তিনিগৰাকী মহিলা বা তিনিজন লোককেই নহয় তেওঁ আৰু লোককো হয়তো খুন্দিয়াই অহা সম্ভাৱনা আছে এটি কণমানি শিশু ক'ৰবাত অকণমান দুখ পোৱা বুলিও খবৰ এটা আহি আছে আৰু এই যুৱতীগৰাকীয়ে যেতিয়া আচলতে ৰাইজে ধৰি আবদ্ধ কৰে বা তেওঁক উত্তম মাধ্যমতে বা ৰাইজে যেতিয়া কথাখিনি কয় যে আপুনি এনেকৈ কিয় কৰিছে ইমান মদ খাই কিয় বাহন চলাইছে তাৰ পাছতো কিন্তু খাম কথা নাই যুৱতীগৰাকী ইমানেই নিচাশক্ত হৈ আছে স্থানীয় মানুহকো তেওঁ আক্ৰমণ কৰিছে মাৰপিট কৰিছে যদি ভিজুৱেলসমূহ দেখুৱাব পাৰি ভিজুৱেলত আমাৰ যথেষ্ট স্পষ্ট হৈ আছে যথেষ্ট দীঘলীয়া সময় আচলতে তেওঁ মাৰপিটতো লিপ্ত হয় আৰু লিপ্ত হোৱাৰ পাছত আৰক্ষীয়ে তেওঁক আচলতে লৈ গুচি যায় মহিলা আৰক্ষীৰ নথকা সেইখিনি সময়ত তাৰ পাছতে আহি লৈ গুচি যোৱা হয় ডিব্ৰুগড় সদৰ থানালৈ আৰু গোটেই বিষয়টো চাবলগীয়া হলে হিট এণ্ড ৰাণৰ এটা ডাঙৰ ঘটনা এইটো ডিব্ৰুগড় চহৰ এটা দীঘলীয়া মহানগৰ এটা দীঘলীয়া বাট আচলতে তেওঁ বাট কৰিব আহিছে বাহনখনে য'তে ত'তে খুন্দিয়াই আহিছে আৰু প্ৰথম পিয়া আচলতে মানুহৰ কোনো মানুহ আচলতে প্ৰাণ হানি নহলে সেয়া কিন্তু এক প্ৰকাৰে সৌভাগ্য বুলিয়ে ক'ব লাগিব এইখিনি সময়ত পূবালী হয় জেছিম ধন্যবাদ আপোনাক সবিশেষ জনোৱাৰ বাবে Coming up, presented by Italian olive oil aru bhejojor gunere samriddha Jack olive oil body oil Dibrugarh pra CBI Guwahati lo anile Bishal Sumi pra jobt kara hamokri khobishesh jana super prime presented by Italian olive oil aru bhejojor gunere samriddha Jack olive oil body oil ধলাই সমষ্টিত বিজেপিৰ উপ নিৰ্বাচন কেন্দ্ৰিক বিদ্ৰোহ প্ৰসৱনৰ চেষ্টা কৰিছে শীৰ্ষ নেতৃত্বই দল ত্যাগী অসন্তুষ্ট অমীয় কান্তি দাসক বুজাবলৈ চেষ্টা কৰিছে বিজেপি নেতৃত্বই দলীয় টিকট নাপাই বিজেপি ত্যাগ কৰিছিল অমীয় কান্তি দাসে দল ত্যাগ কৰি ইতিমধ্যে নিৰ্দলীয়ভাৱে মনোনয়ন দাখিল কৰিছে অমীয়ই মুখ্যমন্ত্ৰীৰ নিৰ্দেশত বিধায়ক কৌশিক ৰায়ে অমীয় কান্তি দাসক সাক্ষাৎ কৰে দুই এদিনতে ধলাইলৈ গৈ অমীয় কান্তি দাসক সাক্ষাৎ কৰিব মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কৌশিক ৰায়ে সাক্ষাৎ কৰি অমীয় কান্তি দাসক মনোনয়ন প্ৰত্যাহাৰ কৰাৰ বাবে আবেদন জনাইছে মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ বিনিময়ত বিজেপিয়ে দুটা প্ৰস্তাৱ দিছে অমীয় কান্তি দাসক বিজেপিৰ টোপ পাই পৰৱৰ্তী সময়ত অমীয় কান্তি দাসে কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়
বিহালিত গরম হয়ে পড়েছে নির্বাচনী বতাহ। এইবার গৌরব গগৈক প্রত্যাহ্বান বিধায়ক পদ্মহাজরিকার। বিহালি যোরহাট নহয়, নর্থ ব্যাঙ্কত মই আছো এই হুঙ্কার পদ্মহাজরিকার। কংগ্রেস দলক প্রতারক, বিশ্বাসঘাতক আখ্যা দিলে পদ্মহাজরিকায়। গৌরবক কটাক্ষ করে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর প্রসঙ্গ উত্থাপন করলে হাজরিকায়। গৌরবে শান্তির কথা কয়, কিন্তু তরুণ গগৈর দিনের অশান্ত অসমের কথা নাজানে। গৌরব গগৈয়ে নর্থ ব্যাঙ্কর রাইজর ক্ষোভ বুঝি পো নাই বলেও উল্লেখ করেছে। পূর্বর সরকার দিনত ঢেকিয়াজুলির গহপুরলকে হওয়া হত্যা হিংসার কথা নাজানে গৌরবে। কংগ্রেসের শাসনত নাছিল মানুষের নিরাপত্তা, তরুণ গগৈর শাসনত বিহালি বনাঞ্চলত অরুণাচলী আততায়ীর হাতত বহু অসমিয়ার প্রাণ গোল। ভীমাজুলি সোনাজুলিত উগ্রপন্থীয়ে মাতৃ বুকুতে দেবশিশু হত্যা করেছিল। 23 নভেম্বরের পাশত গৌরবে এনেকা কথা নকয় বলে গৌরব গগৈক তীব্র কটাক্ষ করে চতিয়ার বিজেপির বিধায়কজনে। বহু হত্যাকাণ্ড সংঘটিত হয়েছিল, ইয়ার বিহালি কিন্তু বাদ পড়ে যাওয়া নাছিল। আমার এই অঞ্চলত ভীমাজুলি কাণ্ড কেনে হয়েছিল 2014 সনের 23 অক্টোবর তিনিখুঁটি কাণ্ড কেনে হয়েছিল, কেনে তিনিখুঁটি শর্মাক হত্যা করেছিল, সেই সময় কংগ্রেস দলের সরকার চলি আছে। কিন্তু কংগ্রেস দলের কোনো মন্ত্রী বিধায়ক আনকি ডিপার্টমেন্টর বা ডিস্ট্রিক্ট এডমিনিস্ট্রেশনের শীর্ষ বিষয়ে তাদের উপস্থিত হওয়া নাছিলে। যে মানুষের যেটা জীবন সম্পত্তি নিরাপত্তা নাছিলে, হত্যালীলা হয়েছিল, ইয়াত হত্যাকাণ্ড হয়েছিল, সেই সময় সরকার থাকিও কিন্তু কংগ্রেসের মানুষের কোনো খবর লোবলে কোনো মন্ত্রী বিধায়ক সরকারের বিষয়াক পঠিয়াবলে দায়িত্ব জ্ঞান সেই সময় নাছিলে। আজি ভারতীয় জনতা পার্টিক আক্রমণ করে যা কথা গৌরব গগৈ ডাঙরিয়ায় কই আছে মানে প্রত্যাহ্বান জানাইছো। পিতৃ মুখ্যমন্ত্রী হয়ে থাকা অবস্থাত এই বিহালি সমষ্টিত মানে বাদে দিছো, বিহালি সমষ্টিত যা ঘটনা সংঘটিত হয়েছিল সেবিলাকৰ ওচৰত থিয় হওয়ার দায়িত্ব তেওঁলোকৰ নাছিল নেকি? আজি শান্তিৰ অসম কেনেকৈ হৈছে? হয়, মানুষের কিছু অসন্তুষ্টি আমার সরকার দিনতো নাই বলে মই নকওঁ, কিন্তু এই যে অশান্তির পরিবেশ দূর কেতিয়া হৈছে? ভারতীয় জনতা পার্টির সরকার 14 সনের শেষের ফালে যেটা দিল্লিত অধিষ্ঠিত হয়েছে, 14 সনের ডিসেম্বর মাসের 23 তারিখে ইয়াত যেটা তিনিখুঁটি ঘটনা সংঘটিত হল, আমার ফালের যেটা কেন্দ্রীয় সরকার জানা হল, সেই সময় গৃহমন্ত্রী রাজনাথ সিং ডাঙরিয়া এই বিশ্বনাথ চারিআলি সার্কিট হাউসত আহি যেটা উপস্থিত হই যেটা ঘটনার সবিশেষ জানিলে কৈছিল এই কি জঙ্গল রাজ চলি আছে। পাঁচ সমষ্টির উপনির্বাচনক বিশেষ ব্যস্ত নহয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। ঝাড়খণ্ডের নির্বাচনক লৈহে দিনে নিশায় ব্যস্ত হয়ে আছে মুখ্যমন্ত্রী। এই কথা নিজে উল্লেখ করে মুখ্যমন্ত্রী সামগ্রীত রকিবুল হুসেনে চলা গো মাংস রাজনীতিক লয়ও একু নাজানো বলে সদরি করে। সামগ্রীত কোনে দিলে গো মাংসর ভোজ? গো মাংসর ভোজক লৈ সাংসদ রকিবুল হুসেন হরম। সামগ্রী সমষ্টির শালপাড়া পঞ্চায়েতর 13 মাইলত পার্টিয়ে গরু কাটি ভোজ দি মানুষ হয়েছে। গো মাংসরে ভোজ দি বিজেপিয়ে মুসলমানের ভোট আদায়ের চেষ্টা করা বলে ধুবুরীর সাংসদ রকিবুল হুসেনে এনেদরে করেছিল দাবি। ইয়ার পিছতেই দেওবারে দিসপুরত আয়োজিত এক সংবাদমেলত সাংবাদিকে প্রশ্ন করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক। এই বিষয়ত মুখ্যমন্ত্রীর পোনপটিয়া উত্তর, অসমত কি চলি আছে মই নাজানো, মই ঝাড়খণ্ডৰ নির্বাচনতহে দিনে নিশায় ব্যস্ত। মই কারো স্টেটমেন্টও চোৱা নাই, কোনেনো কি কৈছে চোৱাই নাই, যেহেতু ঝাড়খণ্ডক লৈ মই বহুত ব্যস্ত আছো ৰাতিয়ে দিনে। সেইকাৰণে উপনির্বাচন পরিচালনার দায়িত্বটো আমার মন্ত্রীসকল, বিধায়কসকল বা আমার দল তেওঁলোকে চাব। 13 নভেম্বরত ধলাই, সামগুড়ি, বিহালি, বঙাইগাঁও আর সিদলিত অনুষ্ঠিত হব উপনির্বাচন। মুখ্যমন্ত্রী সাংবাদিকক জানালে এই পাঁচ সমষ্টির উপনির্বাচন পরিচালনা করিব দলে। অসমত প্রচার চলাব নোৱাৰিবও পাৰে মুখ্যমন্ত্রীয়ে। মই ইলেকশনক লৈ পেলাই মই ঝাড়খণ্ডক লৈ ইমান ব্যস্ত আছো যে আমার মন্ত্রীসকল আর দলে উপনির্বাচন পরিচালনা করেছে, আর দুটা এটা সমষ্টিত যদি মই সময় পাও মই প্রচার করিব পাৰিম, নহলে মোৰ হাতত সময়ে নাই। ইপ
ইপিনে সাংসদ রকিবুল হুসেইনে চামুগুৰিত গোমাংসৰ ৰাজনীতি কৰাৰ বিষয়ত জাঙুৰ খাই উঠিল এজিপি নেতা মজিবুৰ ৰহমান। এইজন মজিবুৰৰ ঘৰতেই গোমাংসৰ ভোজ দিয়া হৈছিল বুলি দাবী কৰিছিল রকিবুল হুসেইনে। এই বিষয়ত মজিবুৰ ৰহমানৰ দাবী, চামুগুৰিত ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰিছে ৰকিবুলে, সাম্প্ৰদায়িক সংঘৰ্ষৰ ষড়যন্ত্ৰ কৰিছে ৰকিবুল হুসেইনে। আমাৰ গো মাংসৰ তেনেকুৱা কোনো কথাই আমি নাজানো। ৰকিবুল হুসেইনে ক'ত পালে গো মাংস? এইটো তেওঁৰ মানে এতিয়া কোনো ইছ্যু পোৱা নাই চামুগুৰিত নিৰ্বাচন খেলিবলৈ। এতিয়া এটা ইছ্যু ওলাইছে যে গো মাংস খুৱাই গো মাংসৰ বুজ দি পেলাই হিমন্ত বিশ্ব শৰ্মাই মিয়াৰ ভোট ল'ব বিচাৰিছে। মিয়া মানুহক গো মাংস খাই ভোট নিদিয়ে, এনেই ভোট দিব। এইবাৰ চামুগুৰি সমষ্টিৰ মুছলমান মানুহ আজি ওলাই আহিছে, আজি এওঁলোকে বুজি পাইছে যে আমি উন্নয়নৰ লগত থাকিব লাগিব। উল্লেখযোগ্য যে 25 অক্টোবৰত চামুগুৰিত বিজেপি কৰ্মী বিপুল শইকীয়াৰ হত্যাকাণ্ডৰে জড়িতৰ অভিযোগত আৰক্ষীয়ে আটক কৰিছে আৰাফত আলী নামৰ এজন কংগ্ৰেছ নেতাক। আৰক্ষী সূত্ৰই সদৰি কৰা মতে ধৃত আৰাফত এজন দুধৰ্ষ ডকাইত। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ট্ৰেডিং কাণ্ডৰ ক্ষিপ্ৰ তদন্ত আৰম্ভ কৰিছে CBI-এ। ইতিমধ্যে তদন্তকাৰী সংস্থা CBI-এ জব্দ কৰিছে অনলাইন ট্ৰেডিং কেলেংকাৰীৰ মূল প্ৰবঞ্চক বিশাল ফুকন আৰু ৰঞ্জিত কাকতিৰ জব্দকৃত বিভিন্ন সামগ্ৰী। কাৰ্যালয়, ঘৰত উদ্ধাৰ কৰা সামগ্ৰী আজি ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ আনিলে CBI-এ। এই সামগ্ৰীসমূহৰ ভিতৰত আ অলংকাৰ, LCD TV, লেপটপ, কাপোৰ, নথিপত্ৰ, ট্ৰাংক আৰু ট্ৰলি বেগ আদি আছে। উল্লেখ্য যে ৰাজ্যৰ 41টা গোচৰৰ লগতে ডিব্ৰুগড় সদৰ আৰক্ষী থানাৰ 352/24 আৰু 354/24 নম্বৰ গোচৰ দুটা লৈছিল CBI-এ। বিগত 18 অক্টোবৰত ডিব্ৰুগড়ত CBI-ৰ 5-জনীয়া দল উপস্থিত হোৱাৰ লগতে 22 অক্টোবৰত পুনৰ 7-জনীয়া দল উপস্থিত হৈছিল। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত থকা বিশাল ফুকন, ৰঞ্জিত কাকতি, চুমি বৰা, তাৰ্কিক বৰা, অম্লান বৰাসহ 8জনক লৈ গৈছিল 25 অক্টোবৰত। ইয়াৰ পাছতে আজি জব্দকৃত সামগ্ৰীসমূহ CBI-এ দলটোৱে লৈ যায় এখন ইনোভা আৰু বলেৰোৰ জৰিয়তে। আনহাতে বিশালৰ জব্দকৃত 8খন বিলাসী বাহনসহ ৰঞ্জিত কাকতিৰ 2খন অডি বাহন বৰ্তমান ডিব্ৰুগড় থানাতে আছে। ইটালিয়ান অলিভ অইল আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক অলিভ অইল বডি অইল। সুকলমে সামৰণি পৰিল এডিআৰএ চতুৰ্থ বৰ্গৰ পৰীক্ষা, কেতিয়া দিব ফলাফল? সবিশেষ বিৰতিৰ পাছত। Presented by Italian olive oil আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক অলিভ অইল বডি অইল। সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।